নমস্কাৰ ভেকেশ্যন বুলি আমি শেষলৈ সকলো মিলি চাপানলা waterfalls আছে তাত আমি চাবলৈ গ'লো এয়া আমি সকলো গৈ আছো মা এও মই তাৰপিছত ভণ্টি ভাগিন আমি সকলো গৈ আছো গৈ আমি গাড়ীত যেহেতু তেল কমি আছিলে সেয়ে তেল ডিপুত অলপ তেল ভৰালো তাৰপিছত আকৌ যাত্ৰা আৰম্ভ কৰিলো এয়া দেখিছে নহয় পাহাৰ আমি দেখা পাইছোহি আৰু লাহে লাহে আহি পেলাই কিমান যে ধুনীয়া পৰিবেশ আমি বিৰিনাৰ মাজে মাজে গৈ আছো দুই পিনে বিৰিনা আছে গৈ আমি পামগৈ আৰু বেছি সময় নাই আৰু আমাৰ আগে আগে বহুতো যাত্ৰী গৈ আছে যেহেতু সেইটো এটা পিকনিক স্পট হয় সো সকলো আহে ইয়ালৈ এতিয়া গৰমত আহি সকলোৱে ভাল পায় আৰু ইয়াৰ চাহ বাগান দেখিছেনে চাহ বাগানৰ মাজে মাজে আমি সকলো গৈ আছো আপোনালোকে বাৰু ভেকেশ্যনত কৰবাত ফুৰিবলৈ গ'লনে জনাবচোন কমেন্ট কৰি এয়া লাহে লাহে আমি পালোহি আৰু আহি পেলাই দেখিলো যে ইয়াত বহুতো মানুহ সবেই গা ধুই আছে গৰমত ভাল লাগিলে কিন্তু ইয়াৰ পৰাও আমি আৰু 1 কিলোমিটাৰ মান গলেহে আমি চম্পাৱতী waterfallsটো পামগৈ আমাৰ যাবলৈ সুবিধা হোৱাকৈ বাৰী দুডাল কাটি দিছিলে যেহেতু এনেকে দুয়ো সাইডে বাহ আছে তাৰ মাজে মাজে আমি যাত্ৰা কৰিব লাগিব এয়া দেখিছেনে কিমান ওখ ওখ হিল এইবোৰৰ মাজে মাজে আমি গৈ আছো বহুত ৰিক্সি ৰাস্তা হয় তথাপিও আজি চাম বুলি যেহেতু মনত আশা লৈ আহিছো সেয়েহে আমি যাত্ৰা কৰি গৈ এয়া পালোগৈ waterfallsৰ পৰা ইমান ধুনীয়াকৈ পানী পৰি আছে নহয় সঁচাকৈ বহুত ধুনীয়া ঈশ্বৰৰ সৃষ্টি আমি মানিবই লাগিব এয়া দেখিছেনে তেওঁ গৈ তাত ফটো উঠিছে মই ভিডিঅ' কৰি দিছো অকমান তাত ওচৰৰ শিলবিলাক বহুতো স্লিপ হয় তাৰপিছতে তাত ৰৈ অকমান ফটো উঠিলো এও ভিডিঅ' কৰি দিলে আৰু তাৰ পৰা যিটো বতাহ বলি আছিলে তাৰ বতাহটো খুব ঠাণ্ডা পানী সৰু সৰু চিটিকনিবিলাকো গাত পৰিছিলে খুব ভাল লাগিল কিন্তু তাত যেহেতু বেছি সময় ৰ'ব নোৱাৰি সেয়েহে আমি অকমান সময় তাত থাকি সেই দৃশ্য উপভোগ কৰি আকৌ আমি ঘূৰিলো এয়া আহি পেলাই ফাৰ্ষ্টতে যোনখিনি ঠাই পাই ন সেইখিনি আহি পালোহি তাত দেখিলো মানুহ তাত এতিয়াও গা ধুই আছে আমিও অকমান নামিলো যেহেতু চম্পাৱতী waterfallsলৈ আহিছো ইয়াত জানো অকমান পানী নানামিলে হ'ব জানো সেয়ে আমি আহি পেলাই এয়া পানী অকমান গা ধুলো ভাগিনটোৱে খুব পানী মাৰিছে মাহঁতে কাষতে বহি চাই আছে আৰু এও আছে এও ভিডিঅ' কৰি আছে তাৰপিছতে খোৱা বোৱা কৰি আমি সকলো তাৰ পৰা ওলালো এয়া আহোঁতে ৰাতিয়ে হ'ল ব্ৰিজৰ দুয়োকাষে লাইট জ্বলিবলৈ আৰম্ভ কৰিছে আশা কৰোঁ আপোনালোকে মোৰ মিনি ব্লগটো চাই ভাল পাব আৰু ভাল পালে লাইক সাবস্ক্ৰাইব কৰি দিব থেংক ইউ বাই বাই